ভিডিওটো আৰম্ভ কৰাৰ আগতে সকলো ছাত্ৰ-ছাত্ৰীকে কৈছোঁ, এই ভিডিঅ'টো অন্ততঃ তোমালোকে আজি শেষলৈকে চোৱা। অলপ সময় উলিয়াই, কিমান টাইমৰ, 13 মিনিটমানৰ ভিডিঅ' এইটো, শেষলৈকে চোৱা এই ভিডিঅ'টো, তেতিয়াহে তোমালোকৰ গোটেই প্ৰব্লেম চল্ভ হ'ব। যদি ও এম আৰ ভুল কৰি থৈ গোটেই কৈছোঁ কি কৰি ল'ব, উপায় কি আছে, তাতে পৰীক্ষা হলতে উপায় ওলাই যাব, বহুত এভৰিথিং, বহুত কথা কৈছোঁ তোমালোকক, চব এভৰিথিং এ টু জেড। সকলোকে নমস্কাৰ জনাইছোঁ, মই প্ৰিয়াংকুল চৌধুৰী, আৰু আপোনালোক সকলোৱে বৰ্তমান চাই আছে অসমৰ এটা শিক্ষাকেন্দ্ৰিক ব্যতিক্ৰমী ইউটিউব চেনেল প্ৰিয়াংকুল চৌধুৰী। আৰু আজিৰ এই ভিডিঅ'টো বহুত ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে, সকলোৱে চাবা, শেষলৈকে চাবা, যে কিছুমান কথা আমি জানিব লাগিব ইয়াত, ঠিক আছে? অকল থাম্বনেইলত যিখিনি বস্তু আছে সেইখিনিয়ে নহয়, আজি কিছুমান কথাও জানিম আমি, ক্লিয়াৰ হ'ব লাগিব আমি। যে প্ৰথমতে কৈছোঁ, তোমালোকে ইমান চিন্তিত নহ'বা, কি কৰোঁ, ক'ত এপ্লাই কৰোঁ, কি কৰোঁ কি নকৰোঁ, তোমালোকৰ যিখিনি ছাবজেক্ট আছিল ডিগ্ৰীত সেইখিনিৰ ওপৰতে এপ্লাই কৰা, যিবিলাক পঢ়ি আহিছে আগতে সেইবিলাক ছাবজেক্টতে এপ্লাই কৰা, বেলেগত এপ্লাই কৰাৰ দৰকাৰ নাই নহয়। যিখিনি ইচ্ছা আছে তোমালোকৰ পঢ়াৰ সেইখিনিৰে, যিখিনি বস্তু পঢ়ি আহিছে আগতে, তোমালোকৰ যিখিনি নলেজ আছে সেইখিনিৰ ওপৰতে এপ্লাই কৰা, ঠিক আছে ছাত্ৰ ছাত্ৰীসকল? এইবিলাক একো একোটা টেনশ্যন, আৰু কিছুমানে এনি টাইম মানে ভাবি থাকে কি কৰিম কি কৰিম কি কৰিম এইটো কৰিম, কিছুমানৰ মানে চাইকলজিকেল প্ৰব্লেম হৈ গৈছে, এনি টাইম ভাবি থাকে, ৰাতি নুশুৱে, কিছুমান আছে এনেকুৱা দেখিছোঁ ৰাতি নুশুৱে, তেওঁলোকে ভাবান্তেই যায়, মানে দিন ৰাত ভাবান্তে যায়, হোৱাটছআপটো চাব, আইবোৰ ষ্টেটাছটো দিব, কিবা এনেকুৱা এটা ষ্টেটাছ আছে যে ইমুজি আছে যে এনেকুৱাটো দিব, কিবা দিব, মানে পাগলৰ দৰে কাম কৰে কিছুমানে, ঠিক আছে? এইবিলাক আচলতে কৰিব নালাগে, এইবিলাকে তোমালোকৰ লাইফটো বৰবাদ কৰি দিব। আৰু মই এটা কথা বাৰে বাৰে কৈছোঁ, ঘৰৰ ভিতৰত সোমাই থকা মানুহে লাইফত একো কৰিব নোৱাৰে, কিছুমানে এনি টাইম ঘৰৰ ভিতৰত থাকে, তেওঁলোকৰ বাহিৰা দুনিয়াখনৰ প্ৰতি নলেজেই নাই। আমি এতিয়া বহুত বাহিৰ ঘূৰিছোঁ, কোন কেনেকুৱা মানুহ জানা হৈ গৈছোঁ, আমাক কোনেও ঠগাব নোৱাৰে, ঠিক আছে? গতিকে আমি কাকো ভয় কৰিও নচলোঁ, ঠিক আছে? মিলিবা, হিন্দু মুছলমান বুলি কোনো কথা নাই, সকলোৰে লগত মিলিজুলি চলিবা। কাৰণটো হ'ল কি, যে তুমি যদি এখন মুছলিম গাঁৱলৈকে গৈছা বা এখন হিন্দু গাঁৱলৈকে গৈছা, তোমাৰ যদি কিবা এটা বাই চান্স দুৰ্ঘটনা এটা হৈ যায়, সেই অঞ্চলৰ মানুহখিনি তোমাক আগবাঢ়ি আহিব। তুমি হিন্দু নে মুছলমান নাচাই, তোমাক আগবাঢ়ি আহি সহায় কৰিব আহিব, যে কি হৈছে কি হৈছে, এক্সিডেণ্ট হৈছে, উঠাই লোৱা, পানী ঢালি দিয়া, তেওঁলোকে আগভাগ ল'ব। গতিকে এইবিলাক কৰি কি লাভ আছে, কেইদিনত দুনিয়া, দুদিনত দুনিয়া, আজি আছোঁ কালিলৈকে মৰি যাম, গেৰাণ্টি নাই না, ময়ো আছোঁ আজি কালিলৈকে, হয়তো মোৰো কিবা এটা হৈ যাব পাৰে, ভগৱানে নকৰক। গতিকে মিলিজুলি চলিব লাগিব, ঠিক আছে? ইম্পৰ্টেণ্ট কথা ক'লে বহুতে ভাবিব পাৰে যে এই বেছি লেকচাৰ দিছে, আচলতে লেকচাৰ দিয়া নাই, জানিব লাগে এইবিলাক কথা, ঠিক আছে? গতিকে মোৰ অলপ খংটো বেছি, খং বেছি মানুহৰ বোলে অন্তৰখন অলপমান পৰিষ্কাৰ পবিত্ৰ, ঠিক আছে? আমাৰ বা কেনেকুৱা এতিয়া তোমালোকে ক'ব লাগিব আৰু। চোৱা, অপেনিং হৈছে তোমালোকৰ অনলাইন এডমিশ্যন 20 জুন, অৰ্থাৎ ৰাভা দিৱসৰ দিনা, ক্লজিং অফ অনলাইন এপ্লিকেশ্যন তোমালোকৰ 7 জুলাইৰ দিনা ক্লজিং হ'ব, ঠিক আছে? ইছ্যু অফ এডমিট কাৰ্ড, এডমিট কাৰ্ড কেতিয়াৰ পৰা ষ্টাৰ্ট, মানে ষ্টাৰ্ট হ'ব তোমালোকক দিবৰ কাৰণে, 15 জুলাইৰ পৰা এডমিট কাৰ্ডৰ ষ্টাৰ্ট হ'ব অনলাইনত, ঠিক আছে? 15 জুলাইৰ পৰা এডমিট কাৰ্ড পাবা। এণ্ট্ৰেঞ্চ টেষ্ট অনুষ্ঠিত হ'ব 19-21 জুলাইলৈকে, 19-21 জুলাইলৈকে তোমালোকৰ এণ্ট্ৰেঞ্চ টেষ্ট হ'ব। ডেট অফ পাব্লিছিং ৰেংক লিষ্ট, ঠিক আছে? ৰেংক লিষ্ট কেতিয়া পাব্লিছ হ'ব, মানে মেৰিট লিষ্ট, আচলতে 29-30 তাৰিখৰ পৰা আৰম্ভ হ'ব আৰু, 29-30, 31-1, 2-3 এনেকৈ ৰেংক লিষ্ট আহি যাব। আৰু ডেট অফ এডমিশ্যন 3-4 আগষ্ট, 3-4 আগষ্টত এডমিশ্যন হ'ব, 3-4-5 আগষ্ট এডমিশ্যন হ'ব। ডেট অফ ক্লাছেছ, ক্লাছ কেতিয়াৰ পৰা ষ্টাৰ্ট হ'ব, 8 আগষ্টৰ পৰা তোমালোকৰ ক্লাছবিলাক ষ্টাৰ্ট হ'ব। এডমিশ্যন হোৱাৰ পিছত ৰেগুলাৰ ক্লাছ কৰিবই লাগিব, কিবা 75% নে কিমান মানে উপস্থিত থাকিবই লাগিব ক্লাছবিলাকত, নহ'লে কিবা পৰীক্ষা দিব নেকি, এনেকৈ শুনিছোঁ মই হা। গতিকে পঢ়া এইকেইদিন আৰু চোৱা, কিতাপবিলাক পঢ়ি যোৱা ভালকৈ। গতিকে শুভেচ্ছা জনাইছোঁ সকলোকে, কিছুমান ইম্পৰ্টেণ্ট কথা সকলো একেলগে মই কৈছোঁ, কিছুমান নীতি শিক্ষাৰ প্ৰয়োজন আমাক, সেইবিলাক আমি জানিব লাগিব, আমাৰ ব্যৱহাৰে, আমাৰ আপোনাৰ ব্যৱহাৰে আপোনাৰ পৰিচয়, গতিকে আমি ব্যৱহাৰবিলাক ঠিক কৰিব লাগিব। সেই মানে কুকুৰ টেঙীয়া হ'লে নহ'ব, মানে কি হৈছে কি হৈছে কি হোৱা নাই, মুখত এটা হাঁহি থাকিব লাগে মানুহৰ, বুজি পাইছেনে? গতিকে কিছুমান মানুহৰ মুখত হাঁহিয়ে নাই, অঁ হয় দে হয় নেকি, এনেকুৱা ধৰণৰ কিছুমান এনেকুৱা চাই থাকিব, কিবা মই এইবিলাক মানুহক একেবাৰে ভাল নাপাওঁ, গতিকে ধুনীয়াকৈ এটা হাঁহি মাৰি অঁ বুজি পাইছোঁ দিয়া, এনেকুৱা হ'ব লাগে লাইফটোত, মানে চলিবলৈ হ'লে ছিৰিয়াছ হৈ কাম নাই আজিৰ যুগত, গম পাইছেনে? ছিৰিয়াছ হৈ কাম নাই, বহুত মানুহ আছে ছিৰিয়াছলি মানে এনেকৈয়ে থাকে কিছুমানে, এইটো হ'ব নেকি এইটো হ'ব নেকি, আৰু কিছুমানে চিন্তা কৰি থাকে, ইমান চিন্তা কৰি আজিৰ যুগত লাভ নাই, গতিকে আমি কাম কৰিব লাগিব, ঠিক আছে? এণ্ট্ৰেঞ্চৰ ওপৰত ভিডিঅ'টো আজি, কামত ইউজ কৰা মোবাইলটো, বাৰে বাৰে কৈছোঁ কামত ইউজ কৰা, নহ'লে লোকচান হৈ যাব তোমালোকৰ লাইফটো, ঠিক আছে? গতিকে সময়বিলাক এনেকৈ গৈ আছে। এই এণ্ট্ৰেঞ্চ পৰীক্ষা দিব যাওঁতে আমি কি কৰিব লাগিব, লগত কি নিব লাগিব,
ঠিক আছে মই সকলোকে কৈছো যে এন্ট্রেন্স পরীক্ষা দিব যাওতে আমি লগত এটা আইডি প্রুফ লৈ যাব লাগিব তোমার ফোটার আইডি হব পারে ফোটার আইডি আহানাই যদি আধার কার্ড আছে পান কার্ড আছে জি কোনো আইডি প্রুফ বা কলেজৰ আইডেন্টিটি জি কোনো আৰু আইডি প্রুফ বা মেট্রিকৰ এডমিটখন লৈ যাব পাৰা অ একো প্ৰবলেম নাই এইখিনি বস্তু লগত লৈ যাবা তাৰ পিছত যিখন এডমিট কার্ড আহিব সেইখনৰ ৰঙীন জেরক্স হলে ভাল আৰু ৰঙীন জেরক্স কৰি লবা উলিয়াই লবা উলিয়াই লৈ তোমালোকে কি কৰিব পৰীক্ষা হলত তাতে থৈ দিবা ঠিক আছে একো বেলেগ বস্তু নিব নোৱাৰা এডমিট কার্ডখন তাতে তোমালোকে কি কৰিব লাগিব তোমালোকৰ নিজৰ সহীটো মাৰিব লাগিব এডমিট কার্ডৰ সাইডত সহী মাৰিব লাগিব হেই হেই দিনাংকৰ দিনা আসলে পৰীক্ষাৰ দিনটোৰ দিনা সহী কৰিব লাগিব এডমিট কার্ডখনত ঠিক আছে এইখিনি কৰি তোমালোকে এতিয়া সোৱা এতিয়া তোমালোকক কোৱেশ্চন বুকলেট দিয়া হ'ব কোৱেশ্চন বুকলেট দিব এনেকে পৰীক্ষক কোৱেশ্চন বুকলেট দিব কোৱেশ্চন বুকলেট দিয়াৰ পিছত তোমালোকক দিব ওএমআর শীট ঠিক আছে ছাত্রছাত্রীক ওএমআর শীট দিব তাৰ পিছত কোৱেশ্চন বুকলেট দিব এতিয়া আমাৰ প্ৰশ্ন হৈছে যে ওএমআর শীটত আমি ফিল আপ কৰিব জানো কিছুমানে বহুত জানে খুদিব যে সময় হ'ব আৰম্ভ হ'ব তোমালোকে কিছু সময় পিছত তোমালোকে ওএমআর আৰু এবিলাক নাম বিলাক লিখিব লাগিব ঠিক আছে তোমালোক ফার্স্ট টাইম ভগাই দিব তার পিছত তোমালোকে সবরে কিন্তু সিরিজ বিলাক বেলেগ বেলেগ হবো বুকলেট সিরিজ বিলাক বেলেগ বেলেগ হবো ওএমআর বিলাক জানাই তোমালোকে কিন্তু জানার পিছতো ভুল হয় অন্তত শিকি লওয়া ভুল নকরিবা ঠিক আছে মই যিখিনি কথা কৈছো সেইখিনি মানি লওয়া ইয়াত মই শিকাই দিব নাযাও তোমালোকক কেনেকে ফিল আপ কৰা অলরেডি ওএমআর কেনেকে ফিল আপ কৰা ভিডিও আছে তলৰ ফালে বনাইছো ডাবল ডাবল ভিডিও নবনা গতিকে ভুল নকরিবা স্বয়ং মোৰ ভুল হৈছিল পরীক্ষার সময় মই জানো আৰু এইটো এইবিলাক আৰু খুদিব লাগে নে নিজে ভুল কৰি থৈছো নিজে ভুল কৰি থৈছো মই গতিকে তোমালোকে ভুল নকৰিবা চোৱা ওএমআর শ্বীট দিব কুৱেশ্যন বুকলেট দিব ক'ব তোমালোকে আগতে এনেকুৱা ধৰণৰ পৰীক্ষা দি পাইছানে পাইছানে তোমালোকে এনেকুৱা ধৰণৰ আৰু কিছুমান ইউনিভাৰ্চিটিত ইংলিছতে সুধিব ঠিক আছে ইংলিছতে কৈ থাকিব তুমি যিমান অসমীয়া নকওঁ কিয় তাৰে টিচাৰ্ছে ইংলিছতে কৈ থাকিব তুমি তেতিয়া যদি ইংলিছটো নাজানে তুমি অসমীয়াতে আকৌ সুধিবা ছাৰ মই এইটো বুজি পোৱা নাই এনেকুৱা তেনেকুৱা ঠিক আছে অ'কে তোমাক সহায় কৰি দিব বহুত মৰমীয়ালভাৱে তোমালোকক বুজাই দিব তোমালোকে একো চিন্তা নকৰিবা তেওঁলোকৰ এইটো দায়িত্ব পালন কৰিব যে ওএমআর যদি তোমালোকে ফিল আপ কৰিছা বহু বহুদিন আগত আৰু তোমালোকে কিবা চৰকাৰী পৰীক্ষা দিছা আৰু ওএমআৰৰ মানে অলপমান ফাষ্টটো বেলেগ বেলেগ হয় হা এণ্ট্ৰেঞ্চৰ ক্ষেত্ৰত অলপমান বেলেগ হয় বেলেগ বেলেগ পৰীক্ষাৰ ক্ষেত্ৰত অলপমান বেলেগ হয় গতিকে তোমালোকে ডাইৰেক্টলি ক'বা যে যদি ওএমআৰখন দেখিয়ে তোমালোকে গম পোৱা যে অ' এইটো পাৰিম যদি পাৰাটো ভাল কথা যদি তোমালোকৰ অলপমান সন্দেহ আছে আৰু ইয়াত কি দিব লাগিব এইটো ভিতৰত এইটো দিলে হ'বনে এইটো দিলে হ'বনে এনে এনেকৈয়ে ফিল আপ কৰিব লাগিব নে এনেকৈ কৰিব লাগিব এইখিনি কথা পাহৰি যোৱা যায় পৰীক্ষাৰ টেনশ্যনত আৰু কি হয় ছাত্ৰ ছাত্ৰীসকলে পাহৰি যায় কেনেকৈ ফিল আপ কৰিব লাগে ওএমআৰ শ্বীট আৰু ভুল হৈ যায় ভুল হোৱাৰ পিছত পৰীক্ষকে তাৰপিছত আহিব ওচৰত ঠিক আছে ভুলকৈ ফিল আপ কৰিলা তুমি তোমাৰ ওচৰত আহিব 100% আহিব তোমাৰ ওচৰত আহি কিনে চাব এনেকৈ এইটো ফিল আপ কৰিছা তুমি এইটো ভুল হৈছে তুমি এনেকৈ কোনে কোনে কৈছে এনেকৈ তোমাক ফিল আপ কৰিব তেতিয়া তোমালোকৰ বুকু হম হম কৰে বেছি নেদেখা তুই ভাল ঐ জানা পৃথকত হেৰাই যোৱাতকৈ তেতিয়া তোমালোকৰ টেনশ্যন লাগি যাব পৰীক্ষা লিখিম কি এতিয়া মোৰ হেৰি হৈ গ'ল ওএমআৰ শ্বীট ভুল হৈ গ'ল ফিল আপ কৰোঁতে ইচ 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 এনেকুৱা এটা মাথাত মানে টেনশ্যন এটা আহিব অহাৰ পিছত মানে এতিয়া কি লিখি এইটো ভুল হ'ল কিবা হয় কিবা হয় কাষৰবিলাকে পিছফালৰবিলাকে কি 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 কে হাঁহিব কিছুমানে হা কিছুমান এনেকুৱা ষ্টুডেণ্ট থাকে মেটা বা জানা দেখুৱাই আছিলে অহাৰ পিছত এনেকুৱা কিছুমান থাকে ষ্টুডেণ্ট গতিকে তোমালোকে সেইকাৰণে ডাইৰেক্টলি ক'বা ছাৰ মই নাজানো ফিল আপ কৰিব আপুনি মোক শিকাই দিয়ক ছাৰ এইটো জানা নাই মই কেনেকৈ ফিল আপ কৰিব লাগে আৰু কাষত যদি কোনোবা ওস্তাদ বহিছে সুধিবা যে কেনেকৈ ফিল আপ কৰিব লাগে তুমি জানা নাই প্ৰপাৰলি তুমি জানানে ফিল আপ কৰিব এইটো জানাৰ পিছতো কিন্তু ভুল হৈ যায় দেই মই নিজে জানো মই আমাৰ ফিল আপ কৰিব কিন্তু মোৰ ভুল হৈ গৈছে পৰীক্ষা হলত বহুত এই মাথাটো তাৰমানে বেলেগ হৈ থাকে পৰীক্ষা হলৰ টাইমত গতিকে ভালকৈ কৈছোঁ যে তোমালোকে ভুল নকৰিবা শিক্ষকজনক সুধিবা যিজন থাকে তাত পৰীক্ষা মানে যিজনে ডিউটি কৰে সহজ ভাষাত বুজাইছোঁ দেই এইটো চেনেল সহজ ভাষাত বুজাওঁ বস্তুবিলাক ঠিক আছে যিজনে ডিউটি কৰে তেখেতক সুধিবা সোধাৰ পিছত তেখেতে ক'ব নাই এনেকৈ এনেকৈ ফিল আপ কৰা হা এনেকৈ কৰা দেই এইটো এনেকৈ বহোৱা ঠিক আছে আৰু যদি ভুল কৰা তেতিয়া ওচৰত আহি ক'ব এইটো কিয় ভুল কৰিলোঁ তুমি তেতিয়া আৰম্ভ হৈ যাব বুকু হম হম কৰে গতিকে ভুল নকৰিবা সুধিবা জানিলেও সুধিবা অলপ যদি মনত সন্দেহ আছে আৰু এইটো এইটো এনেকৈ আছিলনে এনেকৈ আছিলনে এনেকৈ আছিলনে এনেকৈ আছিলে এনেকৈ এনেকৈ
এইবিলাক তোমালোকে চিন্তা কৰাৰ কোনো প্ৰয়োজন নাই, তাতে সুধি ল'বা, ঠিক আছে? ধুনীয়াকৈ লিখিবা, আৰু যিটো বস্তু নাজানা সেইটো বস্তু নিলিখিবা, যিটো বস্তু নাজানাই তুমি সেইটো বস্তু টিক মাৰ্ক দি নাহিবা। কাৰণটো হ'ল কি, 0.25 মাৰ্কৈ নিগেটিভ মাৰ্ক আছে, এইবাৰ অলপমান মানে প্ৰব্লেমে হ'ব বহুতৰ কাৰণে। বহুতে কি কৰিব, ডাইৰেক্ট গ'ল চেনবিলাক বহাই থৈ আহিব, চব বহাই থৈ আহিব, চব বহাই থৈ আহিব, একদম হকে নহকে চব বহাই থৈ আহিব, ঠিক আছে? আৰু এটা ভাল কথা কৈছোঁ যে মই OMR sheet ভুল কৰাৰ পিছতো মোৰ ৰিজাল্ট আহিছিল, তাৰ পৰীক্ষাত আৰু OMR sheet মোৰ ভুল হৈছিল ফিলাপ কৰোঁতে, কিন্তু শুদ্ধকৈ বহাইছিল বস্তুখিনি, কিবা কিবি মিষ্টেক হ'ল আৰু, এনেকৈ দি বহাব লাগে, এনেকৈ বহাব লাগে, এনেকৈ গুচি গ'ল, এনেকৈ গুচি গ'ল, তাৰপিছতো মোৰ আহি গৈছিল ৰিজাল্ট, মেৰিট লিষ্ট আহি গৈছিল। গতিকে চিন্তাৰ কোনো কাৰণ নাই, যদি কাৰোবাৰ ভুল হৈও যায় এই ভিডিঅ'টো পিছত, যদি এই ভিডিঅ'টো চাইছে এণ্ট্ৰেঞ্চ পৰীক্ষাৰ পিছতো কিছুমানে চাব পাৰে নাই এই ভিডিঅ'টো, সেইকাৰণে কৈছোঁ কাৰোবাৰ যদি ভুলো হৈ যায় ইমান চিন্তা কৰাৰ প্ৰয়োজন নাই, আৰু কাকো এইবিলাক কৈ নাথাকিবা যে মোৰ ভুল হৈ গ'ল, এইবিলাক চিন্তা কৰি থাকি লাভ নাই, তোমালোকৰ এনেও আহিব মেৰিট লিষ্টত না, ঠিক আছে? পৰীক্ষাটো চাব ভিতৰ হ'লে চাব, এনেও চাব, মেচিনে চাব, এনেও যিটো OMR চেকিং কৰা যিবিলাক মেচিন থাকে সেইবিলাকত এনেও আহি যাব। গতিকে মোৰ নিজৰ ভুল হোৱাৰ পিছতো মোৰ মেৰিট লিষ্টত নাম আহিছিল, গতিকে এইটো চিন্তা কৰাৰ কোনো বিষয় নাই, সঁচা কথা, মোৰ ভুল হৈছিল ফিল আপ কৰোঁতে, এইটো এনেকৈ বহাব লাগে, সেনেকৈ বহাব লাগে, তাৰপিছতো আহিছিল। গতিকে আহে আহে বহুতে ভয় খুৱাই দিয়ে আৰু, এই নাম নাই, চব এনে গ'ল, চব অথলে গ'ল, এনেকৈ কৈ দিব পাৰে কিছুমান, সেইবিলাক কথাত চিন্তা কৰাৰ কোনো প্ৰয়োজন নাই। আৰু যদি কেতিয়াবা এনেকুৱা হয়, কিছুমান ষ্টুডেণ্টে পৰীক্ষা দিব নাহে, কাৰোবাৰ বেমাৰ হয় কিবা হয়, এই OMR sheet আৰু কুৱেশ্যন বুকলেট এটা থাকি যায় তাতে শিক্ষকজনৰ হাতত, ঠিক আছে? তেতিয়া তোমালোকে কি কৰিবা, তেখেতক সুধিবা যে মোৰ ভুল হৈ গ'ল ফিল আপ কৰোঁতে, তেখেতে কি কৰিব, সেইখন তোমাৰ OMR খন এনেকৈ লাল দাগ মাৰি দিব, ঠিক আছে? লাল দাগ মাৰি দিব, লাল দাগ মাৰি তোমাক নতুনকৈ দি দিব। কিন্তু ভাল পৰীক্ষক পৰিলেহে দেই এইটো, কিছুমানে কিন্তু খঙত মানে ধুমধাম গালি পাৰিব, ভুল কৰিব আহিছা, হা ভুল কৰিব আহিছা, এনেকৈ পৰীক্ষা দিব আহিছা, এনেকৈ পৰীক্ষা আগতে দিব নাই নেকি, হা এনেকৈ ক'ব, কিছুমান আছে এনেকুৱা, মই নিজে পাইছোঁ। গতিকে সাহসেৰে সুধিবা, ছাৰ ভুল হৈ যাব পাৰে, মানুহৰ ভুল হৈ যাব পাৰে, ছাৰ ভুল হৈ গ'ল আৰু, কোনো পাৰফেক্ট নহয় পৃথিৱীত। গতিকে আপুনি মোক তাতে আছে যিহেতু, OMR দেখিছোঁ আৰু কুৱেশ্যন বুকলেট দেখিছোঁ, কেইখনমান ৰৈ গৈছে, তাৰ পৰাই দিয়ক, এইখন কেঞ্চেল কৰি দিয়ক, এনেকৈ দিব পাৰে, ঠিক আছে? ছাত্ৰ ছাত্ৰীসকল, যদি সম্ভৱ হয় তেনেকৈ সুধি ল'বা, যদি বেছি ভুল হৈ যায় আৰু বেছি টেনশ্যন লৈ থকাতকৈ সুধিবা। কাৰণ তলকে তোমালোকে এই পৰীক্ষাটোৰ কাৰণে, এই ফৰ্ম ফিল আপৰ কাৰণে, চৰি ৰেজিষ্ট্ৰেশ্যনৰ কাৰণে এপ্লাই কৰাৰ কাৰণে তোমালোকে বহুত পইচা দিছা, 800, 450, যি এমাউণ্ট আছে তোমালোকে পে' কৰিছা, ঠিক আছে? গতিকে চিন্তাৰ কোনো কাৰণ নাই। গতিকে সকলোবিলাক ক্লিয়াৰ কৰি দিলোঁ আজিৰ এই ভিডিঅ'টোত গুৱাহাটী ইউনিভাৰ্চিটিৰ এণ্ট্ৰেঞ্চৰ ওপৰত। গতিকে থেংক ইউ চ' মাছ ফৰ ৱাটচিং দিছ ভিডিঅ', জয় অসম। আপোনালোকে প্ৰিয়াংকুল চৌধুৰীৰ আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে আমাক জনাবলৈ নাপাহৰিব। লগতে আপোনালোকৰ যদি কিবা সমস্যা আছে তেতিয়াহ'লে আমাক জনাবলৈ শংকাবোধ নকৰিব। আমি পৰৱৰ্তী সময়ত আপোনালোকৰ সমস্যাসমূহ সমাধান কৰিবলৈ নিশ্চয় চেষ্টা কৰিম।